বিধায়কক চাকৰিৰ কোটা লাগে, চাকৰি ভগাই দিব লাগে বিধায়কৰ মাজত। আজি যে চাকৰি দিব বুলি আমাৰ গভৰ্ণমেণ্টে কৈ আছে, কোনো বিধায়কৰ লগত তো আলোচনাও কৰা নাই কোনো বিধায়কৰ। তাতে আগে তো বিধায়কবিলাকে চাকৰি টাকৰি দিছিলে, বিধায়কৰ মাজতে বগাই কিনি ইমানখিনি দিব লাগে যাতে আগে তো হৈছিলে, সেইখিনি হলেও বেয়া নহ'ব, ভালে হ'ব। ৰাজ্যৰ শিক্ষিত নিবনুৱাক চৰম উপহাস, প্ৰশাসন ব্যৱস্থাটোক ভেঙুচালি কৰি এক অস্থিৰ শাসন ব্যৱস্থালৈ ৰাজ্যখনক ঠেলি দিয়াৰ মানসেৰে ADFৰ বিধায়ক আব্দুল আজিজে চাকৰিৰ কোটা বিচাৰি কৰিলে এক বিস্ফোৰণ। পূৰ্বতেও বিধায়কৰ কোটা আছিল, আগে তো বিধায়কবিলাকে চাকৰি টাকৰি দিছিলে, বিধায়কৰ মাজতে বগাই কিনি ইমানখিনি দিব লাগে যাতে আগে তো হৈছিলে, সেইখিনি হলেও বেয়া নহ'ব, ভালে হ'ব। পূৰ্বতে মানে কংগ্ৰেছ আমোলৰ কথা কৈছে নেকি আব্দুল আজিজে, নে অগপ আমোলৰ কৈছে কথা? যাৰেই কথা নকওক, পূৰ্বতে বিধায়কৰ কোটাত চাকৰি পোৱাৰ তিক্ত সত্যটো উদঙালে আব্দুল আজিজে। আব্দুল আজিজৰ বক্তব্যই স্বাভাৱিকতে কংগ্ৰেছ আৰু অগপৰ আমোলত চাকৰি পোৱাসকলৰ ওপৰত উঠাইছে এক বিৰাট প্ৰশ্নচিহ্ন। কংগ্ৰেছ অগপৰ আমোলত চাকৰি পোৱাসকলৰ পিঠিত লগালে এক কলংকৰ দাগ। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক এক প্ৰকাৰ কাঠগড়াত তোলা আব্দুল আজিজৰ আন এক বিস্ফোৰণ, 1,00,000 নিযুক্তি নিকা হোৱা নাই। মিছা কথা, তেনেকুৱা কোনো ব্যৱস্থা হোৱাও নাই, কৰাও নাই। মানুহবোৰ চাকৰিৰ কাৰণে আজি মোৰ ঘৰত মোৰ ল'ৰা এটা ইয়াতে পঢ়ি আছে, বহুত দিনৰ মূৰত ল পঢ়ি আছে। তেওঁৰতো ইচ্ছা আছে নানি ভৱিষ্যতে কিবা এটা চাকৰি পালে, কিবা এটা কৰিলে। তেওঁৰ এইখিনি সুবিধাটো দেখা নাই মই। তাৰমানে নিকা স্বচ্ছ হোৱা নাই নেকি? নাই নাই হোৱা নাই, হোৱা নাই, সেইটো কনফাৰ্ম। আগে তো বিধায়কবিলাকে চাকৰি টাকৰি দিছিলে, বিধায়কৰ মাজতে বগাই কিনি ইমানখিনি দিব লাগে যাতে আগে তো হৈছিলে, সেইখিনি হলেও বেয়া নহ'ব, ভালে হ'ব। এটেনশ্যন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, ADFৰ বিধায়কে কি কথা কৈছে এবাৰ ভালদৰে শুনক, কাৰণ বিধায়ক এগৰাকী দায়িত্বশীল ব্যক্তি। স্বাভাৱিকতে বিধায়কে দায়িত্ব সহকারে আৰু তথ্য সহকারে কোৱা কথাৰ তদন্ত হ'ব লাগে, অন্যথা ৰাইজৰ মনত হ'ব পাৰে সন্দেহ। ইফালে পূৰ্বৰ চৰকাৰৰ দৰে এতিয়াও বিধায়কক চাকৰিৰ কোটা দিয়াৰ বিধায়ক আব্দুল আজিজে দাবী তোলাৰ পাছত তুলপাৰ ডিছপুৰ। পূৰ্বৰ চৰকাৰৰ সকলো নিযুক্তিৰ তদন্তৰ দাবী বিজেপি বিধায়কৰ। বিধায়কৰ কোটা কেনেকৈ হ'ব পাৰে? যোগ্যতাৰ ভিত্তিত যেতিয়া নিযুক্তি দিয়া হয়, মই জনাত তেখেত AYDFত থকাৰ আগত কংগ্ৰেছত আছিলে, গতিকে সেই কংগ্ৰেছী পৰম্পৰাক তেওঁলোকে আকৌ আনিব বিচাৰিছে, এইটো তদন্ত হোৱা উচিত। তদন্ত হৈ তেওঁলোকৰ দিনত কেনেকৈ বিধায়কৰ কোটা আছিল তেখেতে কৈছে, আৰু সেই কোটাত কোনে কোনে চাকৰি পাইছিল, মই ভাবোঁ তদন্ত হোৱা উচিত। মই মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, তেওঁলোকে নিজে কৈছে যে এসময়ত দুৰ্নীতি হৈছিল, এসময়ত কোটা আছিল, কঠোৰ ব্যৱস্থা ল'ব লাগে তদন্তৰ কাৰণে। এইটো এটা আমাৰ কাৰণে ডাঙৰ ক্লু আমি পাইছোঁ। চাকৰিৰ নামত বেপাৰ চলাবলৈ নিদিয়ে বিজেপিয়ে, সেইকাৰণে আজি কংগ্ৰেছ UDFৰ অৱস্থাটো এনেকুৱা। তেওঁলোকে এই চাকৰিৰ নামত বেপাৰ কৰে, মানুহে এই নিযুক্তি উৎসৱ হিচাপে পালন কৰিছে আৰু আন্তৰিকতাৰে মানুহে গ্ৰহণ কৰিছে। এই নিযুক্তিত কোনো হিন্দু মুছলমান হিচাপে আমি চোৱা নাই, কোনো ধনী দুখীয়া চোৱা নাই, যাৰ মেধাৱী ছাত্ৰ মেধাৱীৰ ভিত্তিত এই নিযুক্তি পাইছে। শাসক পক্ষই যিয়েই নকওক, বিধায়ক আব্দুল আজিজে যিবোৰ বক্তব্য কৰিছে তাৰ তদন্ত হোৱাটো খুবেই প্ৰয়োজন, নহ'লে ব্যৱস্থাৰ ওপৰতে হেৰাই যাব মানুহৰ বিশ্বাস। ভিডিঅ' জাৰ্নেলিষ্ট নবডেকাৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।